নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি এঠাইলৈ যাম আৰু ক'ত যাম দেখুৱাই থাকিম, চাই থাকিব। আমি আজি আহিছোঁ ৰাণী চাপৰি, য'ত মনসা পূজা হৈ আছে তালৈ আহিছোঁ। আৰু এতিয়া ভিতৰলৈ সোমাই যাম আৰু আপোনালোকক দেখুৱাই থাকিম মনসা পূজাৰ কিছু দৃশ্য আৰু এখন গেট হৈছে। আৰু এফালে এনেকৈ সোমাই আহিব লাগিব মনসা পূজাৰ মেইন দুৱাৰ। আৰু বহুত ভক্ত আহিছে, বহুত বেছি ভিৰ হৈছে। আৰু মই অলপ অলপ দেখুৱাবলৈ লৈছোঁ। আৰু আজি ইমান বেছি গৰম পৰিছে, তাৰ মাজতো ভক্তৰ ভিৰ লানি নিচিঙা হৈছে। আৰু ভাবিলোঁ ভিডিঅ' কৰি অলপমান আপোনালোকৰ ওচৰতো শ্বেয়াৰ কৰি দিওঁ এই মনসা পূজাৰ যি হৈ আছে ৰাণীত, তাৰে ভিডিঅ' অলপমান কৰিলোঁ। চাওক মানুহ কিমান হৈছে। আৰু এফালে আছে, এতিয়া আমি চাহ খাবলৈ বহিছোঁ আৰু ফাৰ্ষ্ট টাইম কল এটা দিছে আৰু চাহ দিছে আৰু নাস্তা দিব। আমি এতিয়া খাম পূজা কৰিছোঁ। তাৰপাছত অলপমান বাহিৰৰ পৰিৱেশটো দেখুৱাই দিছোঁ। আৰু আনফালে প্ৰসাদ আৰু ভোগ বিতৰণ কৰিব, আৰু আনফালে মেলাও হৈছে। আপোনালোকেও আহিব পাৰে এই পূজালৈ আৰু পূজা কৰিব পাৰে। তাৰে ভিডিঅ' কিছু দেখুৱালোঁ, ভাল পালে চাই ভাল পালে লাইক, শ্বেয়াৰ আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব।